আজি আমি এই ভিডিওৰ জৰিয়তে তোমালোকৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নম্বৰ 10 আমাৰ উদ্যোগ নামৰ এই পাঠটোৰ আমি যিখিনি পাঠভিত্তিক প্ৰশ্ন আছে সেইখিনি আমি আজি আলোচনা কৰিম মই তোমালোকক প্ৰতিটো প্ৰশ্নৰে সুন্দৰকৈ উত্তৰ কৰাই দিছো তোমালোকে এই ভিডিওটো চাই এই প্ৰশ্নবিলাক উত্তৰ তোমালোকে কৰিবা প্ৰথম প্ৰশ্নটো হ'ল কেঁচামাল বুলিলে কি বুজা তোমালোকে পাঠটো পঢ়ি তোমালোকে কথাখিনি বুজিবলৈ যত্ন কৰিবা যে কেঁচামাল বুলিলে কি বুজা যায় এই উত্তৰটো হ'ল কি প্ৰকৃতিৰ পৰা পোৱা যিবোৰ সামগ্ৰী ব্যৱহাৰ কৰি আমাৰ প্ৰয়োজনীয় বস্তুবোৰ উৎপাদন কৰা হয় সেইবোৰকে কেঁচামাল বুলি কোৱা হয় ওকে নেক্সট আমি চাওঁ খনৰ প্ৰশ্ন উদ্যোগ গঢ়ি উঠিবলৈ উন্নত যাতায়াত আৰু পৰিবহণ ব্যৱস্থাৰ কিয় প্ৰয়োজন ইয়াৰ উত্তৰটো হ'ব কি যে কেঁচামাল আৰু অন্যান্য লাগতিয়াল সামগ্ৰী উদ্যোগলৈ কঢ়িয়াবলৈ আৰু উৎপাদিত সামগ্ৰী বজাৰলৈ নিবলৈ উন্নত আৰু যাতায়াত আৰু পৰিবহণ ব্যৱস্থাৰ প্ৰয়োজন হয় এটো তোমালোকে এই ধৰণে লিখিবা নেক্সট গ নম্বৰ এটা অতি দৰকাৰী প্ৰশ্ন উদ্যোগ গঢ়ি উঠিবলৈ কি কাৰকৰ প্ৰয়োজন লিখা ইয়াৰ উত্তৰটো এই ধৰণৰ হ'ব উদ্যোগ গঢ়ি উঠিবলৈ তলত উল্লেখ কৰা কাৰকসমূহৰ প্ৰয়োজন কি কেঁচামাল 2 নম্বৰ যাতায়াত আৰু পৰিবহণ ব্যৱস্থা 3 নম্বৰ ভূমি 4 নম্বৰ মূলধন 5 নম্বৰ শক্তি তাপ বিদ্যুৎ আৰু জলবিদ্যুৎ দুইটাই পৰিব 6 নম্বৰ উন্নত যন্ত্ৰপাতি 7 নম্বৰ শ্ৰমিক 8 নম্বৰ বজাৰ গতিকে উদ্যোগ গঢ়ি উঠিবৰ কাৰণে আমাক এই যিকিটা কাৰকৰ কথা কৈছে কাৰককেইটা তোমালোকৰ কিতাপত বৰ ধুনীয়াকৈ দিয়া আছে তোমালোকে পঢ়ি এই গুটিকেইটা বস্তু মনত ৰাখিবলৈ যত্ন কৰিবা এটো পৰীক্ষাত আহিব পৰা আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন ওকে নেক্সট ঘ নম্বৰ লুটিখা উদ্যোগৰ বাবে কি কেঁচামালৰ প্ৰয়োজন তোমালোকে জানা যে যিকোনো এটা উদ্যোগ গঢ়ি উঠিবৰ কাৰণে আমাক কেঁচামাল দৰকাৰ হয় কেঁচামালৰ অবিহনে আমি কোনো উদ্যোগ গঢ়ি তুলিব নোৱাৰো ঠিক লুটিখা উদ্যোগৰ বাবেও আমাৰ কিছুমান কেঁচামাল দৰকাৰ হয় সেইবিলাক হৈছে লুটিখা উদ্যোগৰ বাবে কেঁচামাল হিচাপে আকৰিক লু কয়লা চুনশিলৰ আৱশ্যক এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় তোমালোকৰ যেটো তৃতীয় মূল্যায়ন এটা আহিবলৈ অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন বুলি ধৰি লোৱা নেক্সট পাটৰ কাপোৰ কেনেদৰে তৈয়াৰ কৰা হয় তাৰ উত্তৰটো কি হ'ব পলুৱে সজা লেটাৰ পৰা ৰেচম সূতা উলিয়াই পাটৰ কাপোৰ তৈয়াৰ কৰা হয় এটা চমু ছুটি প্ৰশ্ন গতিকে পৰীক্ষাত আহিব পাৰে তোমালোকে এই গুটেকিটা প্ৰশ্নৰ উত্তৰ তোমালোকে ভালদৰে মুখস্থ কৰি পৰীক্ষাৰ কাৰণে সাজু হ'বা নেক্সট খালি ঠাই দিছে তোমালোকে এই খালি ঠাইখিনি কিতাপত অতি ধুনীয়াকৈ পাবা কিতাপৰে মাজৰ পৰা লাইন উঠাই দিছে আমাৰ প্ৰথমটো খালি ঠাই কি আছিল যে মুম্বাই ভাৰতৰ আধুনিক এইটো কি খালি ঠাই আছিল মই যেটো কালাৰ কৰি দিছো ব্লু কালাৰ হেতুত লিখিব লাগিব বস্ত্ৰ উদ্যোগৰ প্ৰথম কেন্দ্ৰ খ নম্বৰ কাগজ উদ্যোগৰ প্ৰধান কেঁচামাল হ'ল কি বাঁহ গতিকে এটো আমি খালি ঠাইত কি লিখিম বাঁহ লিখিম গ নম্বৰ ভাৰতৰ সকলোতকৈ বেছি ৰেচমী কাপোৰ কোন ৰাজ্যত উৎপন্ন কৰা হয় হেতু হ'ব কৰ্ণাটক কিতাপত বৰ ধুনীয়াকৈ আছে নেক্সট ঘ নম্বৰ চেনী উদ্যোগৰ প্ৰধান কেঁচামাল কি কুঁহিয়াৰ পৰা চেনী বনাইটো সকলোৱে জানে গতিকে চাৰিটা খালি ঠাই দিছে গতিকে চাৰিটা খালি ঠাই মই কৰাই দিছো তোমালোকে কৰি ল'বা নেক্সট চাওঁ তিন ক অংশৰ লগত খ অংশ মিলোৱা এইফালে আমাক চাৰিটা দিছে এইফালে চাৰিটা দিছে আমি মিলাব লাগে মিলাই দিলো তেল শোধনাগাৰ ক'ত আছে নুমলীগড় গেছ প্লান্ট ক'ত আছে কঠালগুৰি সাৰ উদ্যোগ ক'ত আছে নামৰূপ মৰাপাট উদ্যোগ ক'ত আছে শিলঘাট বাছ হৈ গ'ল গতিকে এটো কোনো ডাঙৰ কথা নহয় তোমালোকে কিটা মিলাবা কিন্তু পৰীক্ষাত এই যে ক অংশৰ লগত খ অংশ মিলোৱা এটো কোনবা এটা নহয় কোনবা এটা আহিবই গতিকে ভালদৰে ইয়াক মনত ৰাখিবলৈ যত্ন কৰিব লাগিব নেক্সট 4 নম্বৰ পৰ্যাপ্ত পৰিমাণে কেঁচামাল মজুত নাথাকিলে যে কোনো এখন ঠাইত বৃহৎ উদ্যোগ গঢ়ি উঠিব পাৰে সেই বিষয়ে এখন দেশৰ উদাহৰণ দি বুজাই লিখা দীঘল প্ৰশ্ন পৰীক্ষা 3-4 নম্বৰ কাৰণে আহিব পাৰে মই লিখা দিছো তোমালোকে ধৰণে লিখি ল'বা পৰ্যাপ্ত পৰিমাণে কেঁচামাল মজুত নাথাকিলে যে কোনো এখন ঠাইত বৃহৎ উদ্যোগ গঢ়ি উঠিব পাৰে তাৰ এটা উৎকৃষ্ট উদাহৰণ হ'ল জাপান ইয়াৰ প্ৰধান কাৰণ হ'ল জাপানৰ উপকূল অঞ্চলত জাহাজ বন্দৰবোৰ গঢ়ি উঠাৰ ফলত ইয়াৰ উদ্যোগসমূহলে কেঁচামাল আন দেশৰ পৰা আমদানি কৰা আৰু উৎপাদিত সামগ্ৰী আন দেশলৈ ৰপ্তানি কৰাৰ ক্ষেত্ৰত হোৱা সচলতা ইয়াৰ উপৰি জাপানৰ পাহাৰ পৰ্বত আদিৰ ওপৰেদি বৈ অহা নদীবোৰৰ সুত বেছি হোৱাৰ বাবে কম খৰচতে প্ৰচুৰ পৰিমাণে জলবিদ্যুৎ উৎপন্ন হোৱাৰ বাবে তাৰ উদ্যোগসমূহত প্ৰয়োজনীয় শক্তি আৰু ইন্ধনৰ যোগান সহজলভ্য হৈছে গতিকে এনেবোৰ কাৰণতে প্ৰয়োজনীয় কেঁচামালৰ অভাৱ সত্ত্বেও জাপানৰ দৰে ঠাইত বৃহৎ উদ্যোগ গঢ়ি উঠিব পাৰিছে গতিকে ইমানখিনি কথা যদি তোমালোকৰ মূল্যায়নত এই প্ৰশ্নটো যদি আহে তোমালোকে যদি লিখিব পাৰা ডেফিনেটলি যদি 4 থাকে 4 পাবা 5 থাকে 5 পাবা অকমান দীঘল প্ৰশ্ন পৰীক্ষাত আহিব পাৰে মূল্যায়নত আহিব পাৰে গতিকে মুখস্থ ৰাখিবা দৰকাৰী প্ৰশ্ন নেক্সট প্ৰশ্নলৈ আমি আগবাঢ়ো নেক্সট প্ৰশ্ন 5 নম্বৰ অসমত কিয় বেছিকৈ বৃহৎ উদ্যোগ গঢ়ি উঠা নাই তাৰ কাৰণসমূহ বুজাই লিখা
এতিয়া চোৱা অসমখন আমাৰ অন্যান্য ৰাজ্যতকৈ অলপমান পিছপৰা বিশেষকৈ উদ্যোগ বা ইণ্ডাষ্ট্ৰিৰ ক্ষেত্ৰত কিয় পিছপৰা গতিকে আমাৰ কাৰণসমূহ লিখিব কৈছে আমি কিতাপত পাইছিলো কি কাৰণ আছে কি কাৰণ আছে প্ৰশ্নটোৰ উত্তৰতে সোমাই আছে কাৰণখিনি কি অসমত বেছিকৈ বৃহৎ উদ্যোগ গঢ়ি উঠাৰ প্ৰধান কাৰণসমূহ হ'ল ইয়াত উদ্যোগ এটা গঢ়ি উঠিবলৈ প্ৰয়োজনীয় হোৱা পৰ্যাপ্ত পৰিমাণৰ মূলধন মেইন কাৰণ নেক্সট বৃহৎ স্থানীয় বজাৰ দক্ষ শ্ৰমিক উন্নত যাতায়াত ব্যৱস্থা আদিৰ অভাৱ ইত্যাদি গতিকে অসমত কিয় উদ্যোগ গঢ়ি উঠা নাই কাৰণ অসমত উদ্যোগ এটা গঢ়ি উঠিবৰ কাৰণে যি আমাৰ পৰ্যাপ্ত পৰিমাণৰ মূলধন লাগে নাই বৃহৎ স্থানীয় বজাৰ লাগে তেনেকুৱা আমাৰ বৃহৎ বজাৰ নাই দক্ষ শ্ৰমিক একদম দক্ষ শ্ৰমিক নাই বুলি ক'ব নোৱাৰি তথাপিও অন্যান্য ৰাজ্যৰ তুলনাত নাই উন্নত যাতায়াত ব্যৱস্থা আমাৰ বৰ্তমান অসমৰ যাতায়াত ব্যৱস্থাৰ অৱস্থা কি আমি সকলোৱে জানো গতিকে অতি দৰকাৰী প্ৰশ্ন মূল্যায়নত আহিব পৰা প্ৰশ্ন অতি দৰকাৰী প্ৰশ্ন গতিকে প্ৰশ্নটোৰ উত্তৰ তোমালোকে মুখস্থ কৰিবা পৰীক্ষাৰ কাৰণে সাজু হয় যাতে মই যি ধৰণে লিখা দিছো তোমালোকে যদি এই ধৰণে লিখিব পাৰা তেতিয়াহলে ডেফিনেটলি যিমান নম্বৰ আছে ইমান নম্বৰ পাবাই নেক্সট উদ্যোগ বুলিলে কি বুজা ভাৰতৰ 4টা বৃহৎ উদ্যোগৰ নাম লিখিব কৈছে আমাৰ পাঠটোৰ নাম আছিল আমাৰ উদ্যোগসমূহ গতিকে উদ্যোগ মানেনো আমি কি বুজিছো তাৰ উত্তৰটো এইটো প্ৰকৃতিৰ পৰা প্ৰত্যক্ষভাৱে নোপোৱা সামগ্ৰীবোৰ প্ৰাকৃতিক সম্পদৰ পৰা যন্ত্ৰৰ সহায়ত বিশেষ পদ্ধতি প্ৰয়োগ কৰি প্ৰস্তুত বা উৎপাদন কৰিবৰ বাবে যি উৎপাদন কেন্দ্ৰ বা প্ৰতিষ্ঠান গঢ়ি উঠে সেইবোৰকে উদ্যোগ বোলে ওকে বুজি পাইছা নিশ্চয় গতিকে এইটো পঢ়িবা মনত ৰাখিবা আমাৰ ভাৰতত বিভিন্ন ধৰণৰ উদ্যোগ আছে বৃহৎ উদ্যোগ আছে আমাক 4টা নাম লিখিব কৈছে তাৰে আমি 4টা নাম লিখি দিলো 1 নম্বৰ কপাহী বস্ত্ৰ উদ্যোগ 2 নম্বৰ ৰেশম উদ্যোগ 3 নম্বৰ লুটিখা উদ্যোগ 4 নম্বৰ চেনি উদ্যোগ গতিকে 4টা লিখিব কৈছে 4টা লিখি দিলো গতিকে তোমালোকে এইখিনি প্ৰশ্ন ভিডিওটো চাই কৰি পেলাবা দৰকাৰ হলে ভিডিওটো পজ কৰি লবা স্ক্ৰিনশ্বট মাৰি লবা মুঠতে শুদ্ধকৈ কৰিবা কৰি মুখস্থ কৰি পেলাবা প্ৰশ্নবিলাক আমি নেক্সট প্ৰশ্ন লাগবাহিছো এতিয়া আমাক সমুটুকা লিখিব কৈছে আমাক কেইটামান সমুটুকা দিছে প্ৰথমে দিলে চেনি উদ্যোগৰ সমুটুকাটো মই এনেকৈ লিখি দিছো পঢ়ি দিম জানো ঠিক আছে পঢ়ি দিছো চেনি উদ্যোগৰ প্ৰধান কেঁচা মাল হ'ল কুঁহিয়াৰ এই উদ্যোগৰ বাবে উন্নত যন্ত্ৰপাতি আৰু দক্ষ শ্ৰমিকৰ আৱশ্যক ভাৰতত বৰ্তমান 200ৰো অধিক চেনি উদ্যোগ আছে দেশৰ প্ৰায় 60% চেনি উত্তৰ ভাৰতত উৎপন্ন হয় বিহাৰ উত্তৰ প্ৰদেশ অন্ধ্ৰ প্ৰদেশ তামিলনাডু মহাৰাষ্ট্ৰ কৰ্ণাটক আদি ৰাজ্যত চেনি উৎপাদন কৰা হয় সমুটুকা হিচাপে যদি এই চেনি উদ্যোগ আহে এট লিষ্ট পৰীক্ষাত যদি আহে খুব বেছি 3 বা 4 নম্বৰ কাৰণে আহিব আৰু ইমানখিনি যদি তোমালোকে লিখিব পাৰা ডেফিনেটলি 4 ভিতৰত 4 বা 3 যদি থাকে 3 ভিতৰত ঠিক আছে নেক্সট কাগজ উদ্যোগৰ সমুটুকা যদি আহিব পাৰে এটো এটা দৰকাৰী সমুটুকা এনেকৈ লিখিবা কাগজ উদ্যোগৰ প্ৰধান কেঁচা মাল হ'ল বাঁহ ইয়াৰ উপৰি সৰল গছ দেৱদাৰু আদি কোমল কাঠৰ মণ্ড ঘাঁহ পুৰণি কপাহ মৰাপাটৰ আৱৰ্জনা আদিৰ পৰাও কাগজ তৈয়াৰ কৰা হয় আমাৰ দেশৰ কাগজ উদ্যোগৰ বেছিভাগেই কলকাতা আৰু মুম্বাইৰ ওচৰত অৱস্থিত গতিকে যদি কাগজ উদ্যোগৰ বিষয় সমুটুকা হিচাপে তোমালোকৰ পৰিৱেশৰ মূল্যায়নত আহে গতিকে ইমানখিনি কথা লিখিব লাগিব বেছি লিখা নাই মাত্ৰ কেই লাইন আছে তোমালোকে ভালদৰে মুখস্থ কৰি এইখিনি কথা পৰীক্ষাত লিখিব পৰাগে মূল্যায়নত লিখিব পৰাগে নিজে সাজু হৈ থকাটো ভাল নেক্সট কপাহী বস্ত্ৰ উদ্যোগ এটোটা অতি গুৰুত্বপূৰ্ণ সমুটুকা যেহেতু আমাৰ ভাৰতবৰ্ষ কপাহী উদ্যোগ বা কপাহী বস্ত্ৰ উৎপাদন দ্বিতীয় স্থানত আছে গতিকে পৰীক্ষাত এটো আহিব পাৰে এই সমুটুকা তোমালোকে এই ধৰণে লিখিবা কপাহী বস্ত্ৰ উৎপাদনত ভাৰত পৃথিৱীৰ ভিতৰত তৃতীয় স্থানত আছে কিমান স্থানত তৃতীয় স্থানত মুম্বাই আহমেদাবাদ মহাৰাষ্ট্ৰ গুজৰাট মধ্যপ্ৰদেশ উত্তৰ প্ৰদেশ পশ্চিম বংগ আদি ৰাজ্যত কপাহী বস্ত্ৰ উদ্যোগ আছে বস্ত্ৰ উদ্যোগৰ বাবে উৎকৃষ্ট মানৰ কপাহ উন্নত যন্ত্ৰপাতি কয়লা বিদ্যুৎ উন্নত যোগাযোগ ব্যৱস্থা দক্ষ শ্ৰমিক বৃহৎ স্থানীয় বজাৰ ইত্যাদিৰ প্ৰয়োজন হয় গতিকে যদি 3-4 নম্বৰ কাৰণে এটো আহে গতিকে ইমানখিনি লিখিলে তোমালোকৰ কাৰণে যথেষ্ট গতিকে ইমানখিনি লিখিবলৈ যত্ন কৰিবা সমুটুকা বুলিলে অকমান দীঘল হয় 3-4 লাইন লিখিবই লাগিব কাৰণ 1 লাইন বা 2 লাইনত তোমালোকে সমুটুকা লিখিব নোৱাৰা আৰু ইমানখিনি লিখিলে নম্বৰো হয়তো নাপাবা কাৰণ সমুটুকাত কমসে কম 3 বা 4 নম্বৰ আহিব গতিকে এই ধৰণে লিখিবলৈ চেষ্টা কৰিবা নেক্সট কি আছে আমি চাও গ নম্বৰ ৰেশম উদ্যোগৰ সমুটুকাটো মই লিখি দিছো তোমালোকে এই ধৰণে লিখিবা মই পঢ়ি দিছো ৰেশম কাপোৰ উৎপাদনত ভাৰত পৃথিৱীৰ ভিতৰত দ্বিতীয়খন দেশ হিচাপে পৰিগণিত হৈছে পলুৱেল সজা লেটাৰ পৰা ৰেশম সূতা উলিয়াই পাটৰ কাপোৰ তৈয়াৰ কৰা হয় কৰ্ণাটকৰ বাংগালুৰু পশ্চিম বংগৰ মুৰ্শিদাবাদ আৰু বিষ্ণুপুৰ তামিলনাডুৰ কাঞ্চীপুৰম নগৰ কাশ্মীৰৰ শ্ৰীনগৰ উত্তৰ প্ৰদেশৰ বেনাৰস
অসমৰ শুৱালকুছি ঢকুৱাখানা ৰাহা পালাকবাৰী গুজৰাটৰ গান্ধীনগৰ আদি ঠাই ৰেচম শিল্পৰ বাবে বিখ্যাত গতিকে মই ভাবো ইমানখিনি তোমালোকৰ কাৰণে যথেষ্ট গতিকে কেটা আমি সমটকা পালো 4টা সমটকা পালো নেক্সট আৰুটা আছে লুটিখা এটোটা অতি গুৰুত্বপূৰ্ণ সমটকা গতিকে এটো সমটকা তোমালোকে এই ধৰণে লিখিবা লুটিখা উদ্যোগ ভাৰতৰ অন্যতম বৃহৎ উদ্যোগ এই উদ্যোগৰ বাবে কেঁচামাল হিচাপে লু কয়লা আৰু চুনশিলৰ আৱশ্যক লুটিখা উদ্যোগৰ বাবে বৃহৎ পৰিমাণৰ মূলধন উন্নত পৰিবহণ ব্যৱস্থা প্ৰচুৰ ইন্ধন আৰু কেঁচামালৰ প্ৰয়োজন ছোটনাগপুৰ মালভূমিৰ অন্তৰ্গত পশ্চিমবংগ ঝাৰখণ্ড বিহাৰ উৰিষ্যা আৰু ছত্তীশগড় আদি ঠাই ভাৰতৰ লুটিখা উদ্যোগৰ কেন্দ্ৰস্থল গতিকে বস ইমানখন লিখিলে যথেষ্ট গতিকে আমি ইয়াত 5টা সমটকা পালো কি পালো লুটিখা পালো তাৰ পিছত আমি এফালে পালো ৰেচম উদ্যোগ তাৰ পিছত নেক্সট আমি কি পাইছিলো কপাহী বস্ত্ৰ উদ্যোগ তাৰ পৰা কাগজ উদ্যোগ গতিকে আৰু এটা আছিল চেনি উদ্যোগ গতিকে মানখিনি তোমালোকৰ পাঠভিত্তিক প্ৰশ্ন আছে গতিকে মই সকলোকিটা প্ৰশ্নৰ উত্তৰ তোমালোকক সুন্দৰভাৱে কৰাই দিছো তোমালোকে এই ভিডিওটো চাই দৰকাৰ হলে তোমালোকে স্ক্ৰিনশ্বট মাৰি লবা পজ কৰি লবা মুঠৰ ওপৰত শুদ্ধকে কৰিবা আৰু শুদ্ধকে কৰি তোমালোকৰ বহিত নিজৰ বহিত লিখিবা আৰু পৰীক্ষাত যাতে মূল্যায়নত যাতে তোমালোকে সুন্দৰ মাৰ্কস পাব পাৰা এটো মই কামনা কৰিলো গতিকে আজি ভিডিওটো ইমানখিনি সামৰিছো মোৰ ভিডিওবিলাক চাই থাকিবা গতিকে আজিলৈ ইমানতে সামৰো ধন্যবাদ